হেল্ল' ফেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ প্ৰিলিমিনাৰী একজামনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ কাৰণে যোনখন ডিক্লেৰেশ্যন ফৰ্ম এ লাগে ত' সেই ডিক্লেৰেশ্যন ফৰ্ম এখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব সেইটোৰ ওপৰত ভিডিঅ'টো বনাইছোঁ তো আপোনালোকে দেখিছে ডিক্লেৰেশ্যন ফৰ্ম এখন এইখন আপোনালোকে এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত পাই যাব ফৰ্মছ বুলি এটা ছেকশ্যন আছে এ পি এছ চিৰ অফিচিয়েল ৱেবছাইট এ পি এছ চি ডট নিক ডট ইন তাতে আপোনালোকে ফৰ্মছত ক্লিক কৰিলে মানে আপ ডাউনলোড হৈ যাব ডিক্লেৰেশ্যন ফৰ্ম এ তাৰ তাতে লিখি ডিক্লেৰেশ্যন ফৰ্ম আপোনালোকে প্ৰথমতে নিজৰ নামটো লিখিব তাৰপিছত ছন অফ ডটাৰ অফ হাজবেণ্ড অফ ৱাইফ অফ জি হয় তেওঁৰ নামটো লিখিব নিজৰ বয়সটো লিখিব ক'ৰ কোন জেগাৰ ৰেচিডেণ্ট হয় আপুনি সেইটো লিখিব নিজৰ একেবাৰে একজেক্ট ল'কেশ্যনটো নিলিখি পেলাইও আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখন আৰু ষ্টেটখনৰ নাম লিখিব লাইক যোৰহাট আছাম ঠিক আছে তেনেকৈ আৰু ইয়াতে লিখিব ডেট আই হেভ ফিল মাই এপ্লিকেশ্যন ফৰ দি প'ষ্ট অফ এ পি এছ চি কম্বাইন কম্পিটিটিভ প্ৰিলিমিনাৰী একজামিশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এডভাৰটাইজমেণ্ট এডভাৰটাইজ ভাইট এই নাম্বাৰকেইটা লিখিব মই যোনটো স্ক্ৰীণত দেখাইছোঁ ঠিক আছে তাৰপিছত আপোনালোকৰ যদি কিবা চিলড্ৰেন আছে তেতিয়াহ'লে চিলড্ৰেন কে কিমান নাম্বাৰ চিলড্ৰেন আছে সেইখিনি দেখুৱাব ইয়াতে যিহেতু নাই তো নাই দেখুৱাইছোঁ আৰু কোনোবা যদি মেৰিড মেৰিড দেখুৱাব আনমেৰিড যদি আনমেৰিড দেখুৱাব তাৰপিছত লাষ্টত নিজৰ প্লেচটো কৰিব প্লেচ যোৰহাট আছাম মোৰ নিজৰটো দিছোঁ আজিৰ ডেট দিছোঁ আৰু নিজৰ ছিগনেচাৰ অফ দি এপ্লিকেণ্ট ইয়াতে দিব লাগে ঠিক আছে ত' বেচিকেলি দুটাতকৈ বেছি ল'ৰা ছোৱালী থকা লোকে এপ্লাই কৰিব নোৱাৰে এইটো গভাৰ্মেণ্টৰ ৰেগুলেশ্যন হয় ত' আপোনালোকৰ যদি দুটাতকৈ বেছি আছে তেতিয়াহ'লে ডিছকোৱালিফাইড হ'ব এপইণ্টমেণ্টৰ কাৰণে তো সেইখিনি বস্তু ধ্যান ৰাখি পেলাই এনেকৈ ডিক্লেৰেশ্যন ফৰ্ম এইখন ফিল কৰি আপলোড কৰিব তো ইমানেই আছিলে এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী এ পি এছ চিৰ চাইল্ড ডেভলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ এটা ফুল জেনেৰেল নলেজৰ কোৰ্চ এটা এভেইলেবল আছে সেই কোৰ্চটোৰ ডিটেইলছটো এই ভিডিঅ' ডেছক্ৰিপশ্যনৰ কমেণ্ট ছেকশ্যনত দিয়া আছে আপোনালোকে সেই কোৰ্চটোৰ ডিটেইলছটো চাই ল'ব পাৰিব আৰু তাতে এটা হোৱাটছএপ নাম্বাৰ দি আছে কোনোবা যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে সেই হোৱাটছএপ নাম্বাৰটোত মোক মেছেজ কৰি জনাওক যে চি ডি পিঅ' ক'ৰ্চটো লাগে বুলি মই হোৱাটছএপতে আপোনালোকক পি ডি এফত গোটেইখিনি কোৰ্চ দি দিম জেনেৰেল নলেজ পেপাৰখনৰ টেন থাউজেণ্ডকৈ বেছি মাল্টিপছ কুৱেশ্যনছ কভাৰ হৈছে আপোনালোকে যোনটো হোৱাটছএপ নাম্বাৰ দি আছে তাতে হোৱাটছএপত মোক মেছেজ কৰি জনক যে কৰ্চটো লাগে বুলি তেতিয়া মই আপোনালোকক হোৱাটছএপতে গোটেইখিনি পি ডি এফ দি দিম পে'মেণ্ট লিংকটো দি দিম পে'মেণ্ট কৰাৰ পিছত লগে লগে হোৱাটছএপতে আপোনালোকে পি ডি এফ ভাৰ্জনত গোটেই জেনেৰেল নলেজ গোটেই ক'ৰ্চটো আপোনালোকে তাতে পাই যাব হোৱাটছএপতে তো ইমানেই আছিলে এই ভিডিঅ'টো ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক আৰু লগতে মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম আইকী বুলি সেই চেনেলটোৰ লিংকটো ভিডিঅ'টো ডেছক্ৰিপশ্যনতে দিয়া আছে আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী এ পি এছ চি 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 টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী বুলি এ পি এ চি চি চিৰ প্ৰিলিমছ টু থাউজেণ্ড টুৱেণ্টি টু বুলি তো তেনেকৈ ধৰণৰ বহুত ধৰণৰ আছাম চিভিল চাৰ্ভিছ আছাম পুলিচ ছাৰ্ভিছ এ পি এছ চি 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 চাৰ্ভিচেছ ত' সেইখিনি প্লেলিষ্ট এই ভিডিঅ'টো ডেছক্ৰিপশ্যনতে দি আছে সেই প্লেলিষ্টসমূহত গৈ পেলাই কম্বাইন কমিটীৰ এক্সামিনেশ্যনৰ প'ষ্টসমূহ ঠিক আছে প্ৰমোচন ট্ৰেইনিং চেলাৰী সেইখিনি গোটেইখিনি ডিটেইলছ ভিডিঅ' পাই যাব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক আৰু চি ডি পিঅ যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে জেনেৰেল নলেজৰ ক'ৰ্চটো এভেইবল আছে এই ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক বাকী পোৱা নাই আছিলে আই হ'ব আপোনালোকে ফৰ্ম এইখন কেনেকৈ ফিল আপ কৰে গম পালে বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাব্সক্ৰাইব কৰি ল'ব লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট চেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন আৰু ডাউটছবিলাকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজি আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাটিক জেই জয়াই অসম